নমস্কার, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো এণ্ড গাইডৰ এই বিশেষ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। ছাৰ্ভেৰসকল, এই ভিডিঅ'টোত অসমৰ প্ৰতিখন বিদ্যালয়ৰ শিক্ষকসকলৰ বাবে অহা এটা বিশেষ নিৰ্দেশনাৰ ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। প্ৰতিখন বিদ্যালয়ত আৰু ক্লাষ্টাৰ লেভেলত আৰু ডিষ্ট্ৰিক্ট লেভেলত 11 জানুৱাৰী 2023ৰ আগতে এক বিশেষ কুইজ কম্পিটিশ্যন বাধ্যতামূলকভাৱে অনুষ্ঠিত কৰাৰ নিৰ্দেশ জাৰি কৰা হৈছে। গতিকে এই ভিডিঅ'টোৰ সেই গোটেই ইনফৰ্মেশ্যনখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, লগতে ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনি সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, যাতে সকলোৱে এই বিষয়ে জ্ঞাত হ'ব পাৰে আৰু এই বিশেষ এক্টিভিটিখিনি 11 জানুৱাৰী 2023ৰ ভিতৰত কৰিব পাৰে। ছাৰ বাইদেউসকল, তেনেহ'লে আহকচোন ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, এইখন হৈছে সমগ্ৰ শিক্ষা অসমৰ মিছন ডাইৰেক্টৰ ডক্টৰ ওম প্ৰকাশ ছাৰে প্ৰতিখন জিলাৰ ডিষ্ট্ৰিক্ট মিছন কোৰ্ডিনেটৰসকললৈ প্ৰেৰণ কৰা এখন অত্যন্ত গুৰুত্বপূৰ্ণ আৰু জৰুৰী চিঠি। ইয়াৰ ছাবজেক্টটো হৈছে গাইডলাইন ফৰ কণ্ডাক্টিং কুইজ কম্পিটিশ্যন এণ্ড ছায়েন্স এণ্ড মেথছ অলিম্পিয়াড আণ্ডাৰ RAA ব্ৰেকেটত এলিমেণ্টাৰী, অৰ্থাৎ RAA মানে হৈছে ৰাষ্ট্ৰীয় আৱিষ্কাৰ অভিযান। ছাৰ বাইদেউসকল, চিঠিখনৰ গোটেই কথাখিনি লাইন বাই লাইন পঢ়াৰ পৰিৱৰ্তে আপোনালোকক মূল কথাখিনি চমুকৈ জনাবলৈ চেষ্টা কৰিছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলে যাতে এতিয়াৰ পৰাই কম্পিটিটিভ এক্সামৰ এক্সাম পেটাৰ্ণ বা কুৱেশ্যন পেটাৰ্ণ আৰু ক্ৰিটিকেল থিংকিং এই বিষয়বোৰৰ লগত পৰিচিত হ'ব পাৰে, তাৰ যাতে এটা সমগ্ৰ আইডিয়া এতিয়াৰ পৰা আয়ত্ব কৰি ভৱিষ্যতে যাতে তেওঁলোকৰ অসুবিধা নহয়, গোটেই প্ৰক্ৰিয়াটো যাতে এতিয়াৰ পৰা তেওঁলোকৰ পৰিচিত হয়, তাৰ প্ৰতি নজৰ ৰাখি, তাৰ প্ৰতি দৃষ্টি ৰাখি ৰাষ্ট্ৰীয় আৱিষ্কাৰ অভিযানৰ জৰিয়তে প্ৰতিখন বিদ্যালয় পৰ্যায়ত আৰু প্ৰতিটো ক্লাষ্টাৰ পৰ্যায়ত লগতে জিলা পৰ্যায়ত এক বিশেষ কুইজ কম্পিটিশ্যন অনুষ্ঠিত কৰিবৰ কাৰণে এই নিৰ্দেশনা পত্ৰখনৰ জৰিয়তে কোৱা হৈছে। ইয়াত ক্লাছ 3ৰ পৰা ক্লাছ 5লৈ আৰু ক্লাছ 6ৰ পৰা ক্লাছ 8লৈ কুইজ কম্পিটিশ্যন অনুষ্ঠিত কৰাৰ কথা কোৱা হৈছে আৰু এই কুইজ কম্পিটিশ্যনখনি 11 জানুৱাৰী 2023ৰ ভিতৰত সম্পূৰ্ণ কৰি উইথ ফটোগ্ৰাফ ছাবমিট কৰিব লাগিব বুলি কোৱা হৈছে। 17 তাৰিখৰ ভিতৰত, 17 জানুৱাৰী 2023ৰ ভিতৰত ছাবমিট কৰিব লাগিব বুলি কোৱা হৈছে। গতিকে ছাৰ বাইদেউসকল, ইয়াৰ লগত জড়িত কেইবাটাও গুৰুত্বপূৰ্ণ গাইডলাইন আছে, আমি অন্য এটা ভিডিঅ'ত আপোনালোকক গোটেই স্কুল লেভেলত কেনেদৰে কুইজ কম্পিটিশ্যনখিনি অনুষ্ঠিত কৰিব লাগিব, লগতে এই কুইজ কম্পিটিশ্যন অনুষ্ঠিত কৰিবৰ বাবে কেনেধৰণৰ ফাণ্ড প্ৰভাইড কৰিব, কিমান পৰিমাণৰ ধন প্ৰভাইড কৰিব, তাৰো সবিশেষ জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ইয়াৰ পাছৰ ভিডিঅ'বোৰো নিয়মীয়াকৈ চাব আৰু এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি সদ্যহতে আপোনালোকক জনাবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ ইনফৰ্মেশ্যনখিনিৰ পৰা উপকৃত হ'ব পাৰিব। চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।